নমস্কাৰ, পোচাক হেণ্ডলুম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি আপোনালোকক দেখুৱাবলৈ লৈছো আমি হাতে বোৱা হেণ্ডলুমৰ মিক্স ডাই টছৰ মেখেলা চাদৰ। ল'ব পাৰিব মাত্ৰ 3,050 ৰুপিজত, 3,050 টকাত ল'ব পাৰিব এইখন চাদৰ। হৈ চাব পাৰে চি গ্ৰীণ কালাৰৰ ওপৰত আছে, ৰেড কালাৰ সূতা আৰু ব্লেক কালাৰ সূতাৰে কাম কৰা হৈছে। ডাঙৰ সূতা সৰু সূতা দুয়োটাই দিয়া হৈছে, চাব পাৰে। বেছ মৰম লগা হয় কালাৰ কম্বিনেশ্যনটো। আৰু এইখন লগতে থাকিব মেখেলাখন, মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে। আৰু ইয়াৰ লগতে থাকিব ব্লাউজৰ পিচ আৰু চাদৰৰ ছাইড পাৰিখিনি। এইখিনি থাকিব চাদৰৰ ছাইড পাৰি, লগত ব্লাউজৰ পিচটো থাকিব। ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 3,050 ৰুপিজত, 3,050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে। এইযোৰ আপোনাৰ কালাৰটো বিস্কিট কালাৰত আছে, ডুৱেল টন, বহুতেই ধুনীয়া কালাৰ কম্বিনেশ্যনটো। আপোনাৰ পিকক ব্লু আৰু ব্লেক কালাৰ সূতাৰে কাম কৰা হৈছে। গোটেই চাদৰখনতে ঘনকৈ বুটা আছে, এইটো আঁচলটো থাকিব। মেটেৰিয়েলটো ছফ্ট হয়, মাৰ নথকা, বহুতেই ধুনীয়া। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা। মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে। ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰি আৰু ব্লাউজৰ পিচটো। এইখিনি থাকিব চাদৰৰ ছাইড পাৰি আৰু এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে পাৰি থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 3,050 ৰুপিজত, 3,050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, ইয়াৰ কালাৰটো বহুতে একদম লাইট গ্ৰে, আপোনাৰ ডুৱেল টনত আছে। হোৱাইট কালাৰ সূতা আৰু ব্লেক কালাৰ সূতাৰে কাম কৰা হৈছে। মিক্স ডাই টছ হয় আৰু হাতে বোৱা হেণ্ডলুমৰ হয়। বক্স ডিজাইনত কাম কৰা হৈছে, সৰু সৰুকৈ বুটা দিয়া হৈছে। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে চাব পাৰিব। এইযোৰ চাব পাৰে, ইয়াত আপোনাৰ চাদৰৰ ছাইড পাৰি আৰু ব্লাউজৰ পিচটো দিয়া হৈছে। ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 3,050 ৰুপিজত, 3,050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ চি গ্ৰীণ কালাৰৰ ওপৰত আপোনাৰ লাইট লেভেণ্ডাৰ কালাৰ সূতাৰে কাম কৰা হৈছে। কালাৰ কম্বিনেশ্যনটো বহুত ধুনীয়া, চাব পাৰে। গোটেই গাতে সৰু সৰুকৈ বুটা আছে, এইটো আঁচলটো থাকিব, বহুতেই ধুনীয়া কাপোৰযোৰ, মৰম লগা হয়। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা। মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে। ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰি আৰু ব্লাউজৰ পিচটো। এইখিনি থাকিব চাদৰৰ ছাইড পাৰি আৰু এইটো ব্লাউজৰ পিচ থাকিব। ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 3,050 ৰুপিজত, 3,050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ লাইট লেভেণ্ডাৰ কালাৰৰ ওপৰত আছে, আপোনাৰ ব্লেক কালাৰ সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে। গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিওঁ। গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোচা, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়া মজিদ কমপ্লেক্স, অপজিট উইণ্ট্ৰ হস্পিটেলৰ জাগৰণ, এ জি পি অফিচৰ প্ৰায় ওচৰতে আমাৰ দোকান দুখন আছে। বহুতেই ধুনীয়া কালেকশ্যন, আপোনাৰ নতুন নতুন কালেকশ্যন আমাৰ আহি আছে। আপোনালোকে আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে। আৰু বহুতেই ধুনীয়া ধুনীয়া কালেকশ্যন, আৰু আপোনালোকে অতি কম প্ৰাইজত ল'ব পাৰিব, কিয়নো আমাৰ নিজা মেনুফেক্সিং হয়, হ'লচেল হয়, সেইবাবে আমাৰ প্ৰাইচবিলাক একেবাৰে ৰিজনেবল হয়। এখন মেখেলা থাকিব, মেখেলাখনতো ঠিক তেনেদৰে কাম কৰা হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 3,050 ৰুপিজত, 3,050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ বেঙুনীয়া কালাৰৰ ওপৰত আপোনাৰ কপাৰ গুণা য়েল্ল' কালাৰ সূতা আৰু ৰেড সূতাৰে কাম কৰা হৈছে। ইয়াৰ কালাৰ কম্বিনেশ্যনটো অলপ বেলেগ ধৰণৰ, এইটো আঁচলটো থাকিব আৰু আপোনাৰ আঁচলত চাব পাৰে হোৱাইট গুণাৰে কাম কৰা হৈছে আৰু সূতাৰে মিনা কৰা হৈছে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, বেছ আহল বহল হয় আমাৰ কাপোৰবোৰ, পিন্ধিবলৈ সুবিধা পাব। ইয়াৰ লগত মেখেলা, মেখেলাৰ লগতে আপোনাৰ চাদৰৰ ছাইড পাৰি আৰু ব্লাউজৰ পিচটো থাকিব। এইটো থাকিব আপোনাৰ, এইখিনি থাকিব চাদৰৰ ছাইড পাৰি, এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 3,050 ৰুপিজত, 3,050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰো চাব পাৰে, এইযোৰো চি গ্ৰীণ কালাৰত আপোনাৰ গোল্ডেন গুণা আৰু ডাৰ্ক বেঙুনীয়া কালাৰ সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে। এখন চাদৰ হয়, গোটেই চাদৰখনতে ঘনকৈ বুটা দিয়া হৈছে, এইটো আঁচলটো থাকিব। আৰু এইখিনি থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি, এইখিনি চাদৰৰ ছাইড পাৰি থাকিব। বেছ ধুনীয়া কালাৰ কম্বিনেশ্যনটো কাপোৰযোৰৰ। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা। মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, এখন মেখেলা থাকিব, ষ্টাৰ বুটাৰে কাম কৰা হৈছে।
আর ইয়ার থাকিব ব্লাউজর পিসটো। ব্লাউজর পিসর হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰ লব পাৰিব আপোনালোকে মাত্র 3050 rupees, 3050 টকাত এই কাপোৰযোৰ লব পাৰিব। এইযোৰ চাব পাৰে, ৰানী পিংক কালাৰত আছে, আপোনাৰ হোৱাইট সূতা আৰু ব্ল্যাক সূতাৰে কাম কৰা হৈছে। আর যদি আপনার আমার কাপড়গুলো পছন্দ হয়েছে তেতিয়াহলে কাপড়জোর একটা স্ক্রিনশট লো আমার স্ক্রিনত থাকা নাম্বারকিটাত আপনাদের পঠাব পারে আর বুক করব পাৰিব। কিন্তু উইদাউট পেমেন্টত আমার বুকিংটো কনফার্ম নহব, পেমেন্ট করার পছতে বুকিংটো কনফার্ম হব। গুৱাহাটীৰ ভিতৰত আপনাদের ক্যাশ অন ডেলিভারি লব পাৰিব, যার শিপিং চার্জটো এক্সট্রা আহিব। আর অসমের ভিতৰত আপনাদের DTDC কুরিয়ার যোগেদি যেটা লব তার শিপিংটো ফ্রি আহিব, আর অসমের বাহিরত হলে শিপিং এক্সট্রা আহিব। আর আমার স্ক্রিনত দিয়া নম্বরকিটা এবার আপনার জানাই দো। একটা নাম্বার হয়েছে 9101063874, আর একটা নাম্বার হয়েছে 8403969782। এই নাম্বারকিটাতে আপনাদের কাপড়জোর একটা স্ক্রিনশট লো পঠাব পারে আর বুক করব পাৰিব। এই কাপড়জোর লব পাৰিব আপনাদের মাত্র 3050 rupees, 3050 টাকাত এই কাপড়জোর লব পাৰিব। এইযোর চাব পাৰে, এইযোর ল্যাভেন্ডার কালারের উপর আপনার কপার গুণা রেড সূতাৰে কাম করা হয়েছে। এখন চাদর সরু বুটা ডাঙর বুটা দুইটাই দিয়া হয়েছে, বক্স ডিজাইনেরে ডিজাইন করা হয়েছে। আর ইয়ার থাকিব আপনার মেখেলাখন, মেখেলাখনতো ঠিক তেনেদরে উপরলৈকে কাম করা হয়েছে, এখন মেখেলা থাকিব। আর ইয়ার থাকিব আপনার চাদরের সাইড পাড়ি আর ব্লাউজর পিসটো, এইখানে থাকিব চাদরের সাইড পাড়ি। এইটো ব্লাউজর পিস, ব্লাউজর পিসর হাতৰ বাবে এটা পাড়ি দিয়া হয়েছে। এই কাপড়জোর লব পাৰিব আপোনালোকে মাত্র 3050 rupees, 3050 টাকাত এই কাপড়জোর লব পাৰিব। এইযোর এইযোর চাব পাৰে, এইযোর গ্রে কালারের উপর আপনার কপার গুণা আর মেরুন কালার সূতাৰে কাম করা হয়েছে। আর যদি কোনোবা ব্যবসায়ী নিজের ব্যবহারের বাবে লব বিচাৰে তেতিয়াহলে আমার স্ক্রিনত দিয়া নাম্বারকিটাত আমার লগত যোগাযোগ কৰিব পাৰে আর নিজের ব্যবহারের বাবে আমার পৰা হোলসেলত লব পাৰিব। আর অতি কম প্রাইজতে আমি আগবাও আপনাদের, আর হোলসেলতো তেনেকে আমার পর বহুতই কমত লব পাৰিব। ইয়ার লগত থাকিব আপনার চাদরের সাইড পাড়িখিনি আর ব্লাউজর পিসটো, ব্লাউজর পিসর হাতৰ বাবে এটা পাড়ি দিয়া হয়েছে। এই কাপড়জোরও লব পাৰিব আপনাদের মাত্র 3050 rupees, 3050 টাকাত এই কাপড়জোর লব পাৰিব। এইযোর এইযোর চাব পাৰে, এইযোর লাইট বিস্কিট কালারত আছে, আপনার রয়্যাল ব্লু কালার সূতা, হোয়াইট সূতা আর গোল্ডেন গুণারে কাম করা হয়েছে। কালারটো বহুতই ধুনিয়া, এই আঁচলটো থাকিব, এখিনি থাকিব চাদরের সাইড পাড়িখিনি। আর ইয়ার থাকিব আপনার মেখেলাখন, মেখেলাখনতো ঠিক তেনেদরে কাম করা হয়েছে, উপরলকে চাব পাৰে, এখন মেখেলা আহিব। আর ইয়ার থাকিব আপনার ব্লাউজর পিসটো, ব্লাউজর পিসর হাতর বাবে এটা পাড়ি দিয়া হয়েছে। এই কাপড়জোর লব পাৰিব আপনাদের মাত্র 3050 rupees, 3050 টাকাত এই কাপড়জোর লব পাৰিব। এইযোর চাব পাৰে, এইযোর আপনার ডুয়েল টনত আছে, কালারটো স্কাই ব্লু প্লাস গ্রে কালার নিচিনা হয় সেটটো, চাব পাৰে, বহুতই মৰম লগা। আপনার হোয়াইট সূতা আর কপার গুণারে কাম করা হয়েছে, এই থাকিব আঁচলটো। আর ইয়ার থাকিব মেখেলাখন, এখন মেখেলা থাকিব। আর যদি কাপড়জোর আপনাদের রেডি করাব বিচাৰে, যেনেকে চাদরের সাইড পাড়ি দহি মেখেলা, এই সকলোখিনি কাম আমার ইয়াতে করা হয়। ডিজাইনার ব্লাউজ, লেহেঙ্গা, কুর্তি সকলোবোৰ সিলোৱা হয়। আপোনালোকে অনলাইন মেজারমেন্ট দি বা দোকানত আহি মেজারমেন্ট দি আমাক অর্ডার দিব পাৰে বা সিলোৱাব পাৰে। আর এইটো নহয় যে অকল আমার দোকানের পৰা কিনা হলে আমি সিলাও, আপোনালোকে যদি বেলেগৰ পৰাও কিনে অর্ডার দিয়ে আমাক, আমি সিলাব পাৰো। এইযোৰ চাব পাৰে, বেশ ধুনিয়া ইয়াৰ কালার কম্বিনেশনটো। এই কাপড়জোরও লব পাৰিব আপোনালোকে মাত্র 3050 rupees, 3050 টকাত এই কাপড়জোর লব পাৰিব। এইযোর চাব পাৰে, ব্রাইট ইয়েলো কালারত আছে, আপনার পিকক ব্লু কালার সূতাৰে কাম করা হয়েছে, বহুতই ঘনকে বুটাখিনি দিয়া হয়েছে চাদরখনত, আঁচলটো হেভিকে আছে, চাব পাৰে। আর আমার এনে গোটেই সপ্তাহে দোকান খোলা থাকে, যেনেকে সোমবারের পর দেওবারলৈকে গোটেই সপ্তাহে আমার দোকান খোলা পাব, আপনাদের আহিব পাৰে, আমার কালেকশনবোৰ চাব পাৰে। আর যদি আপনার পছন্দ হয় নিশ্চয় লব পাৰিব। এখিনি থাকিব চাদরের সাইড পাড়িখিনি, ব্লাউজর পিসটো, ব্লাউজর পিসর হাতৰ বাবে এটা পাড়ি দিয়া হয়েছে। এই কাপড়জোরও লব পাৰিব আপনাদের মাত্র 3050 rupees, 3050 টাকাত এই কাপড়জোর লব পাৰিব। এইযোর এইযোর চাব পাৰে, এইযোরও লাইট ল্যাভেন্ডার কালারত আছে, কপার গুণা আর হোয়াইট সূতাৰে কাম করা হয়েছে। এখন চাদর থাকিব, গোটেই চাদরখনতে ডাঙর আর সরু দুইটা বুটাই দিয়া হয়েছে, এই আঁচলটো থাকিব, কালার কম্বিনেশনটো বহুতই ধুনিয়া। আর ইয়ার থাকিব আপনার মেখেলাখন,
এখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে আৰু ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ সাইড পাৰি আৰু ব্লাউজৰ পিচটো। এইখিনি থাকিব আপোনাৰ চাদৰৰ সাইড পাৰি আৰু এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 3,050 ৰুপিজত, 3,050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। ধন্যবাদ।